ডাঙৰ ব্ৰেকিং আমাৰ সন্মুখলৈ আহিছে ৰাহুল গান্ধী আমেথি সমষ্টিৰ এই মুহূৰ্তত পিছ পৰি আছে এই মুহূৰ্তত কংগ্ৰেছৰ হেভিৱেট প্ৰাৰ্থী ৰাহুল গান্ধী বৰ্তমান পিছ পৰি আছে আমেথি সমষ্টিৰ পৰা এই মুহূৰ্তত বিগ আপডেট আমি জনাইছো আমেথি সমষ্টিত স্মৃতি ইৰাণীৰ তুলনাত পিছ পৰি আছে এই মুহূৰ্তত কংগ্ৰেছৰ হেভিৱেট প্ৰাৰ্থী কংগ্ৰেছৰ অধ্যক্ষ ৰাহুল গান্ধী Remote আমি জনাছো বৰ্তমান লিড কৰি আছে বিজেপিৰ হেভিৱেট প্ৰাৰ্থী স্মৃতি ইৰাণী কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী লিড কৰি আছে বৰ্তমান আমেথি সমষ্টিৰ ইয়া বহু চৰ্চিত এটা সমষ্টি হেভিৱেট এটা সমষ্টি আৰু হেভিৱেট সমষ্টিটোত বৰ্তমান আপডেট আহিছে আমাৰ হাতলৈ আৰু এই চৰ্চা নিৰ্বাচনৰ পূৰ্বেই অৰ্থাৎ ভোট গ্ৰহণৰ পূৰ্বে এই চৰ্চা চলিছিল যে ৰাহুল গান্ধী এবাৰ বেয়াকৈ পৰাস্ত হ'ব স্মৃতি ইৰাণীৰ হাতত আৰু সেই অনুসৰি এইখিনি মুহূৰ্তত আমি জনাইছো এই মুহূৰ্তত স্মৃতি ইৰাণীৰ পিছ পৰি আছে ৰাহুল গান্ধী এইখিনি মুহূৰ্তত ডাঙৰ খবৰ আমি জনাইছো আমেথি সমষ্টি হেভিৱেট বহু চৰ্চিত সমষ্টি আমেথিত ৰাহুল গান্ধী পিছ পৰি আছে অগ্ৰগতি লাভ কৰি আছে বিজেপিৰ হেভিৱেট প্ৰাৰ্থী স্মৃতি ইৰাণী এটা ডাঙৰ খবৰ এইখিনি মুহূৰ্তত বিগ লছ হ'ব ইয়া ৰাহুল গান্ধী তথা কংগ্ৰেছৰ বাবে আনহাতে আমি জনাইছো এইবাৰ কিৰেণ ৰিজিজু কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী কিৰেণ ৰিজিজুৰ খবৰ বৰ্তমান অগ্ৰগতি লাভ কৰি আছে অৰুণাচল ৱেষ্ট সংসদীয় সমষ্টিৰ পৰা বিজেপিৰ হেভিৱেট প্ৰাৰ্থী কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী কিৰেণ ৰিজিজুৰ অগ্ৰগতি প্ৰতি মুহূৰ্তৰ আপডেট আমি জনাইছো প্ৰতি ছেকেণ্ডত আহিছে আমাৰ হাতলৈ খবৰ আৰু এইখিনি মুহূৰ্তত আমি জনাইছো এয়া হৈছে বাবুল সুপ্ৰিয় বিজেপিৰ প্ৰাৰ্থী আঞ্চল সমষ্টিৰ পৰা এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি আছে বিজেপিৰ হেভিৱেট প্ৰাৰ্থীগৰাকীয়ে বাবুল সুপ্ৰিয় বিজেপিৰ প্ৰাৰ্থী অগ্ৰগতি লাভ কৰি আছে আনহাতে অখিলেশ যাদৱ সমাজবাদী পাৰ্টীৰ হেভিৱেট প্ৰাৰ্থী আজমগড় সমষ্টিৰ পৰা উত্তৰ প্ৰদেশৰ আজমগড় সমষ্টিৰ পৰা এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি আছে সমাজবাদী পাৰ্টীৰ হেভিৱেট প্ৰাৰ্থী অখিলেশ যাদৱ কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীৰ খবৰ আহিছে আমাৰ হাতলৈ নেক টু নেক ফাইট হৈছে কেইবাটাও হেভিৱেট সমষ্টিত কেইবাটাও বহুচৰ্চিত সমষ্টিৰ খবৰ এইখিনি মুহূৰ্তত আমি জনাইছো এছ পি আৰু বি এছ পিৰ মহাজোঁটবন্ধন এইবাৰ উত্তৰ প্ৰদেশত য'ত বিজেপিৰ বাবে কিছু প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে মহাজোঁটবন্ধনে এইখিনি মুহূৰ্তত অখিলেশ যাদৱে অগ্ৰগতি লাভ কৰি আছে আৰু এই মুহূৰ্তত গৌতম গম্ভীৰ বিজেপিৰ পৰা গৌতম গম্ভীৰ ইষ্ট দিল্লী সমষ্টিৰ পৰা অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে প্ৰাক্তন ক্ৰিকেটাৰ গৌতম গম্ভীৰ এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি আছে ইষ্ট দিল্লী সমষ্টিৰ পৰা ৰাজনাথ সিং কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙৰ খবৰ এইখিনি মুহূৰ্তত আমি জনাইছো ৰাজনাথ সিঙে অগ্ৰগতি লাভ কৰিছে লক্ষ্ণৌ সমষ্টিৰ পৰা কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙৰ অগ্ৰগতিৰ খবৰ এইখিনি মুহূৰ্তত আমি জনাইছো আপোনালোকক অমিত শ্বাহ বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ অমিত শ্বাহৰ খবৰ এইখিনি মুহূৰ্তত আমি জনাম অমিত শ্বাহে অগ্ৰগতি লাভ কৰি আছে এই মুহূৰ্তত গান্ধীনগৰ সমষ্টিৰ পৰা অমিত শ্বাহৰ অগ্ৰগতি আমি অমিত শ্বাহৰ খবৰ জনাম গান্ধীনগৰ গুজৰাটৰ গান্ধীনগৰৰ পৰা অমিত শ্বাহে এইখিনি মুহূৰ্তত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীৰ খবৰ আমি জনাইছোঁ আৰু তাৰ ভিতৰত অতি লক্ষণীয় খবৰ এইখিনি মুহূৰ্তৰ এয়াই যে ৰাহুল গান্ধী পিছ পৰি আছে আমেথি সমষ্টিৰ পৰা আৰু পূৰ্বৰ যেন সকলো আৰু তাৰ লগে লগে আমি জনাই গৈছোঁ অসমৰ 14টা সমষ্টিৰ প্ৰতি মুহূৰ্তৰ আপডেট আৰু তাৰ ভিতৰত অন্যতম এটি খবৰ হৈছে বৰপেটা সংসদীয় সমষ্টি য'ত মিত্ৰজোঁটৰ প্ৰাৰ্থী কুমাৰ দীপক দাস অগ্ৰগতি লাভ কৰি আছে এইখিনি মুহূৰ্তত বৰপেটা সত্ৰত উপস্থিত হৈছে বৰ্তমান প্ৰাৰ্থীগৰাকীৰ লগত আছে আমাৰ সাংবাদিক বিপুল বৰ্মা আৰু আমি যি এপ্ৰিলৰ 23 তাৰিখে তৃতীয় পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হৈছিলে আৰু ইয়াত মূলতঃ ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা হৈছে যি সাহসীয় বিজেপি অসম গণ পৰিষদ দলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বি পি এফ আছে তেওঁলোকৰ প্ৰাৰ্থী অসম গণ পৰিষদৰ কুমাৰ দীপক দাস আৰু জাতীয় কংগ্ৰেছৰ আব্দুল খালেক তেখেত জনীয়া সমষ্টিৰ বৰ্তমানৰ বিধায়ক আৰু এগৰাকী তেওঁ জনীয়া সমষ্টিৰ প্ৰাক্তন বিধায়ক তেওঁ এ আই ডি এফৰ প্ৰাৰ্থী তেওঁ ডক্টৰ হাফিজ ৰফিকুল ইছলাম গতিকে এই ত্ৰিকোণীয় প্ৰতিদ্বন্দ্বিতা হৈছে আৰু এই মুহূৰ্তত যি ইয়াত কীৰ্তনঘৰ বৰপেটা সত্ৰত সেৱা জনাবলৈ প্ৰণাম জনাবলৈ আহিছে আৰু প্ৰাক্তন মন্ত্ৰী তথা প্ৰাক্তন ৰাজ্যসভাৰ সাংসদ আৰু এই অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী কুমাৰ দীপক দাস আমাৰ কেমেৰা পাৰ্চন যি মনোজ দুৱাৰাই দেখুৱাব তেখেতে সেৱা কৰিছিলে অলপ আগতে আৰু এতিয়া ৰাইজৰ লগত মত বিনিময়ো কৰি আছে তেখেতে সুধি ইয়াৰ পিছতে ভোটগণনা কেন্দ্ৰলৈ যাব আমি তেখেতৰ লগত কথা পাতিব বিচাৰিছোঁ প্ৰথমতে আপোনাক নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা শুভেচ্ছা জনাইছোঁ ধন্যবাদ আজি ৰাতিপুৱা আপুনি কি ধৰণে অন্য দিনৰ দৰে আজি কেনেধৰণে ব্যস্ত আছে না ৰাতিপুৱা সদায় আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম আজিও জনাম নাই মানে নৈত্য নৈমিত্তিক ধৰক আজি আপোনাৰ ভোটগণনা এফালে চলি আছে এম চি কলেজত গতিকে ভোটগণনাৰ দিনটো আপুনি কেনেধৰণে আজি ৰাতিপুৱাৰ পৰা ব্যস্ত আছে না আমি আমাৰ সমৰ্থক যিসকল আছে আমাৰ যিসকলক আমি গণনাৰ দায়িত্ব দিছোঁ তেওঁলোকক ইতিমধ্যে আমি ভিতৰত 6টা বজাতে আহি তেওঁলোকে লাইন কৰিলে কাৰণ এঘণ্টা আগত আহিব দিছিলে 7টাৰ পৰা আৰম্ভ হৈছে আৰু এইটো যিটো নিৰ্বাচনে নিৰ্বাচন এটা সম্পূৰ্ণ গণতান্ত্ৰিকভাৱে সকলো ধৰণৰ সকলো শ্ৰেণীৰ ৰাইজে হিন্দু মুছলমান অসমীয়া বঙালী জনজাতি সকলো ৰাইজে
শান্তিপূৰ্ণভাৱে সহযোগ কৰিছে আৰু মই ভাবোঁ এই নিৰ্বাচনৰ যিটো ৰিজাল্ট সেই ৰিজাল্টে সকলো শ্ৰেণীৰ ৰাইজক উপকৃত কৰিব আৰু সকলো শ্ৰেণীৰ ৰাইজে এটা সুফল পোৱাৰ সুযোগ পাব আৰু যিহেতু এটা কেন্দ্ৰত পুনৰবাৰ এন ডি চৰকাৰ হ'ব গতিকে এন ডি চৰকাৰ হ'লে এই অঞ্চলৰ জনসাধাৰণৰ উন্নয়নৰ প্ৰগতিৰ ক্ষেত্ৰত সুবিধা হ'ব পৰাকৈ আমাৰ প্ৰতি আশীৰ্বাদ আছে বুলি মই নিজে অনুভৱ কৰোঁ আৰু আজি কৈলা ঠাকুৰৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ যাতে আমাক আশীৰ্বাদ দিয়ে আপুনি কৈছিলে যে ফলাফলৰ বিষয়ে আপুনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব তথাপিও মই এই মুহূৰ্তত সুধিব বিচাৰিছোঁ কাৰণ যিহেতু মেৰুকৰণৰ ৰাজনীতি হৈছে আমি যদি ইয়াত সামগ্ৰিকভাৱে দহটা বিধানসভা সমষ্টি চাওঁ গোটেই দহটা বিধানসভা সমষ্টিৰ আপোনালোকৰ দখলতো আছে কেইবাটাও পাটাচাৰকুচি বঙাইগাঁও বা সদৰ বৰপেটা সমষ্টি আছে ধৰ্মপুৰ সমষ্টিটো বিজেপিৰ দখলত আছে গতিকে যুঁজ কেনে হোৱা বুলি ভাবিছে যুঁজ যথেষ্টখিনি মানে বিভিন্নভাৱে প্ৰাৰ্থীসকলে শান্তিপূৰ্ণভাৱে এই যুঁজত নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে কিন্তু এইবাৰ নিৰ্বাচনত সকলো হিন্দু মুছলমান অসমীয়া বঙালী জনজাতি অজনজাতিৰে অধ্যুষিত বৰপেটা লোকসভা সমষ্টিত বিগত দিনত যেনেধৰণে এই ধৰ্মীয় মেৰুকৰণ ভাষা জাতি এনেধৰণৰ কথাত নিৰ্বাচন হৈছিল এইবাৰ তেনেকৈ হোৱা নাই এইবাৰ প্ৰগতিৰ কাৰণে উন্নয়নৰ কাৰণে নিৰ্বাচন হৈছে আৰু বৰপেটা সমষ্টি গোটেই অসমৰ ভিতৰত চৈধ্যটা লোকসভা সমষ্টি আমি পিছপৰা লোকসভা সমষ্টি গতিকে ইয়াৰ অঞ্চলৰ ৰাইজে ভাবে যে আমি ইমান বছৰে আমি যিমানখিনি আমি হেৰুৱাইছোঁ সকলোখিনি পোৱাৰ এটা নতুন উৎসাহেৰে আমি এই নিৰ্বাচন আৰম্ভ কৰি নিৰ্বাচনত ভোট দিম আৰু তেনেধৰণে ওলাই নিৰ্বাচনত ভোট যোগান কৰিছে তাত মেৰুকৰণৰ ৰাজনীতি এইবাৰ হোৱা নাই মই শেষত সুধিব বিচাৰিছোঁ আপুনি যোৱাকালি কৈছিলে যে ময়ে জয় হ'ম আৰু কোন জয় হ'ব আজিৰ দিনত কি ক'ব ন জয় জয়টো আমিয়েই হ'ম জয় আমিয়েই হ'ম আৰু আমি জানো যে ইয়াত থকা হিন্দু মুছলমান অসমীয়া বঙালী জনজাতি জনজাতি সকলো শ্ৰেণীৰ ৰাইজে আমাৰ প্ৰতি আশীৰ্বাদ আমাৰ মিত্ৰজোঁটৰ প্ৰতি আশীৰ্বাদ দলৰ প্ৰতি আশীৰ্বাদ আছে আৰু এই আশীৰ্বাদ বিচাৰি বিপুল বৰ্মন আপোনাক